Hello friends, more channel or another video lo apnaloko khokoluke swagatam janalo. Aji moi apnalokor hoite eta unique cake recipe lo ahisu share koribole. Ei recipe tu bedanare banam. Bolok tene hole recipe tu majulike jao. Moi bowl eta loisu tat moi cheni first add kori dim aru gakhir lob add kori lom. Tar bisoy cheni khini bhal dore khuti lom. Jate cheni khini dana dana hoi na thake. ভালদৰে মেল্ট হৈ যায় এতিয়া ভালদৰে মেল্ট হৈ গ'ল আৰু এতিয়া মই বাকি ইনগ্ৰেডিয়েন্টছ সমূহ এতে এড কৰি দিম এ মই মেল্টেড বাটাৰ লৈছো ভালদৰে মিক্স কৰি ললু তাৰ পিছত মই এতে ময়দা এড কৰিম ময়দাখিনি মই চালি লম এ হাফ টেবুল স্পুন বেকিং পাউডাৰ আৰু নিমখ 1 পিঞ্চ এড কৰিছো এটা ধুনিয়া সফট ফ্লাফি কেক বনাবৰ বাবে ময়দাখিনি যদি আপুনি চালি লয় তে বহুত ভাল রেজাল্ট পোৱা যায় কতিকে আপোনালোকেও যদি এটো কাম নকৰে আগতে এটা কৰিব বহুত ভাল সফট হয় কেকটো খাবলৈ এটা এখিনি ভালদৰে মিক্স কৰি লম পেটাটো অলপ ঠিক হৈছে আৰু অলপ গাখীৰ এড কৰি দিলোঁ এতিয়া মই হুইস্কার এডাল লম আৰু হুইস্কার ডালৰে ধুনিয়া কৈ স্মুথলি বেটাৰটো মিক্স কৰি লম এতিয়া বেটাৰটো একুৰেট কনসিস্টেন্সিত আহি গৈছে কেক বনাবৰ বাবে ৰেডি এতিয়া প্লেট এখন লৈছো প্লেটখনত মই কল লৈ লম এয়া মই মালভোগ কল ব্যৱহাৰ কৰিম আপোনালোকৰ ঘৰত যে এভেলেবল থাকে হেইটো লব পাৰে জাহাজী কল ললে কথা নাই আৰু কল কেইটাৰ মই মাজে দি দুফাল কৰি লৈছো এনেকৈ দুফাল দুফাল কৰি লৈ মই ব্যৱহাৰ কৰিম আৰু এতিয়া ননষ্টিক কেৰাহী এখন লৈছো তাত মই বাটাৰ অলপ দি দিলো বাটাৰখিনি ভালদৰে গ্রিজ কৰি লোৱা হোৱাৰ পিছত মই ওপৰত চেনি অলপ অলপ এনেকৈ দি গৈছো এতিয়া চেনিখিনি অলপ অলপ কেৰামেলাইজ হ'বলৈ দিম চেনিখিনি দিয়াৰ পিছত গেছৰ ফ্লেমটো লো মিডিয়াম ফ্লেমত ৰাখিম কেকৰ কালাৰটো যদি বেছি ডাৰ্ক কৰিব খোজে তেতিয়াহ'লে চেনিখিনি অলপ ডাৰ্ক কৰি কেৰামেলাইজ কৰিব ডাৰ্ক কৰি কেৰামেলাইজ কৰিলে কেকৰ কালাৰটো ডাৰ্ক আহিব আৰু যদি পাতল কৰিব খোজে কেকৰ কালাৰটো তেতিয়া হলে লাইট কেৰামেলাইজ কৰিলে হ'ব মই ডাৰ্ক কেৰামেলাইজ কৰিছো গতিকে কেকৰ কালাৰটো ডাৰ্ক আহিব আৰু এতিয়া মই কল কেপিচ চেনিখিনিৰ ওপৰত পাৰি দিয়াৰ নিচিনাকৈ দি দিম আৰু কলকেইটা দিয়া হোৱাৰ পিছত মই কেকৰ কাৰণে ৰেডি কৰি থোৱা বেটাৰখিনি ওপৰত ঢালি দিম এতিয়া কেৰাহীখনৰ লিডটো লগাই দিম আৰু লিডটো যদি হোল থাকে তেতিয়াহ'লে কাগজ বা টিচু পেপাৰ এখনেৰে সৰুকৈ টুকুৰা কৰি হোলটোত লগাই দিব যাতে ভাপটো বাহিৰলৈ ওলাব নোৱাৰে যিহেতু কেকটো ভাপতে সিজিব এতিয়া 20-25 মিনিট পিছত মই কেকটো চেক কৰিম আৰু কেক আমাৰ ৰেডি খাবলৈ প্লেট এখনত কেকটোৰ তলপিঠি টাৰ্ণ কৰি ল'লোঁ আৰু দেখিছে ধুনীয়া কালাৰ আহিছে মোৰ চেনিখিনি অলপ বেছি ডাৰ্ক কৰি কেৰামেলাইজ কৰিছিলোঁ কাৰণে কালাৰটো বেছি ডাৰ্ক হৈছে আৰু আপোনালোকে কাটোতে গমেই পাইছে কিমান চফ্ট আৰু ফ্লাফি হৈছে এই কেকটো খাবলৈ এই কেকটো বহুত বেছি টেষ্টি হয় আৰু বনাবলৈও বহুত বেছি ইজি আপোনালোকে দেখাই পালে মই অতি সহজতে অতি কম সময়তে কেকটো ৰেডি কৰি ললোঁ গতিকে এনেকুৱা টেষ্টি আৰু ইজি ৰেচিপিবোৰ চাবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যিসকলে এতিয়ালৈকে কৰা নাই ভিডিঅ'টোত লাইক কমেণ্ট কৰিব থেংক ইউ টু অল বাই বাই